Hello students, this is Pranjal Sir, Director of Daswani. আজি আমি 2023 যি NEET পৰীক্ষা হৈ গৈছিল অলৰেডি হৈ গ'ল 8 মে'ত আমি তাৰ যিখিনি ফিজিক্সৰ কুৱেশ্যনছ আছিলে সেই ফিজিক্সৰ কুৱেশ্যনছখিনি আমি ডিছকাছ কৰিব আহিছোঁ তো মই কুৱেশ্যনছ উইথ সলিউশ্যনছ ধুনীয়াকৈ কৰি থৈছোঁ তোমালোকক জাষ্ট পিডিএফটো মই এক্সপ্লেইন কৰি দি আছোঁ তোমালোকে ভালদৰে চাই যোৱা এতিয়া চোৱা কথাটো এতিয়া চোৱা ফাৰ্ষ্ট কুৱেশ্যনটো চোৱা ফাৰ্ষ্ট কুৱেশ্যনটো আছে তোমাৰ LCR চাৰ্কিট দিছে তাত তোমাৰ ইণ্ডাক্টেন্স দিয়া আছে 10 মিলি হেনৰি আৰু লগতে কেপাচিটেন্স দিয়া আছে 1 মাইক্ৰ'ফেৰাড আৰু ৰেজিষ্টেন্স দিছে তোমাৰ 100 ওম দিছে দ্য ফ্ৰিকুৱেঞ্চি এট হুইচ ৰেজনেন্স অকাৰ্ছ তো এইটো এটা চিম্পল কুৱেশ্যনছ আমি ৰেজনেন্সৰ LCR চাৰ্কিটৰ ৰেজনেন্সৰ ফৰ্মুলা আমি জানোৱে F = 1/2√LC বাই ইকুৱেশ্যন তোমাৰ L দি দিছে আমাৰ 10 মিলি হেনৰি C ভেলু দি দিছে তোমাৰ 1 মাইক্ৰ'ফেৰাড তো তাক তুমি ফেৰাডলে আৰু হেনৰিলে কনভাৰ্ট কৰি লৈ ভেলু পুট কৰি দিয়া আমাৰ 1.59 হাৰ্টছ আমাৰ আনসাৰ আহি যাব ঠিক আছে ৰেজনেন্স কি আছিলে য'ত তোমাৰ কেপাচিটিভ ৰিয়েক্টেন্স আৰু ইণ্ডাক্টিভ ৰিয়েক্টেন্স দুটা ইকুৱেল হয় সেই পাৰ্টিকুলাৰ ফ্ৰিকুৱেঞ্চিটোকে আমি কি বুলি কওঁ একচুৱেলি ৰেজনেন্স ফ্ৰিকুৱেঞ্চি বুলি কওঁ মনত পৰিছে তাৰপিছত তোমাৰ নেক্সট কুৱেশ্যনছ আছে চোৱা কাৰেণ্ট ইলেক্ট্ৰিচিটিৰ পৰা দিছে ঠিক আছে কাৰেণ্ট ইলেক্ট্ৰিচিটিৰ পৰা কুৱেশ্যনছ NCERTত কিন্তু ৰেজিষ্টেন্স বেছ কুৱেশ্যনছ অলৰেডি বৰ্ড এক্সামত নাহে বুলি মেনশ্যন কৰি থোৱা আছে কিন্তু আমি যিহেতু NEET পেপাৰ তাৰ আমি কুৱেশ্যনছখিনি পামেই তো মেগনিটিউডো লাগে ডাইৰেকশ্যনো লাগে কুৱেশ্যনটো ভালকৈ চাব মেগনিটিউডটো ওলাই যায় ডাইৰেকশ্যনটো চাবা সদায় এতিয়া ডাইৰেকশ্যনটো বুলি কওঁতে কাৰেণ্ট যদিহে বাই কুৱেশ্যন কাৰেণ্ট নিগেটিভটো পজিটিভ দি থৈছে ঠিক আছে তো ডাইৰেকশ্যন অফ কাৰেণ্টটো নেগেটিভ টু পজিটিভ যদি বাই কুৱেশ্যন পজিটিভ টু নিগেটিভ দি থৈছে একচুৱেলি কাৰেণ্ট গৈছে কোনফালে উল্টা ডাইৰেকশ্যনত গৈছে এই বস্তুটো এক্সপ্লেইন কৰি দিলে হ'ল ইয়াত তোমাৰ অপশ্যন দিছে 0.5 দিছে ফ্ৰম A to B থ্ৰু E দিছে এৰ পৰা B আছে থ্ৰু E গৈছে ঠিক আছে তেনেকৈ তোমাৰ 5/9 দি থৈছে ফ্ৰম A to B থ্ৰু E তেনেকৈ দিছে আৰু তো এতিয়া আমি ইয়াত চাব লাগিব যে কাৰেণ্ট উলিয়াব যাওঁতে আমি টোটেল ভল্টেজ কিমান আছে ইয়াত চোৱাচোন টোটেল ভল্টেজটো চোৱা টোটেল ভল্টেজটো চাবলৈ যাওঁতে দেখিছা 10 ভল্ট আৰু 5 ভল্ট দুটা কি আছে পেৰেলেল কানেকশ্যনত আছে দেন ইফেক্টিভ ভল্টেজ কিমান হ'ব 10 - 5 আৰু বাকী গোটেইখিনি ৰেজিষ্টেন্স সিৰিজত আছে এডাল ৱায়াৰ দিয়ে চোৱা 2 ওম আছে তাৰ লগত 7 ওম আছে আকৌ 1 ওম আছে তো গোটেইখিনি আমি একলগ কৰিলে আমি কাৰেণ্ট কিমান পাম 0.5 এম্পিয়াৰ পাম ঠিক আছে আৰু যদি আমি এতিয়া ইয়াৰ ডাইৰেকশ্যনটো চাবলৈ যাওঁ কাৰেণ্টৰ ডাইৰেকশ্যনটো যিহেতু 10 ভল্ট আছে 10 ভল্টৰ পৰা 5 ভল্টলৈ কাৰেণ্ট গৈ আছে গতিকে ফাইনেলি 10 ভল্টৰ পৰা কাৰেণ্টটো গৈ আছে তো এৰ পৰা বিলৈ কাৰেণ্টটো যাব হায়াৰ টু লৱাৰ্ছ ঠিক আছে আৰু তোমাৰ এজ এ হোল থ্ৰু থ্ৰু ই দি যাব A to B ঠিক আছে বুজি পাইছোঁ এইটো ডাউট নাইকিয়া তাৰপিছত নেক্সট কুৱেশ্যনছত আমি গৈ আছোঁ ছেকেণ্ড পেজটোত আমাৰ কি আছে চোৱা ছেকেণ্ড কুৱেশ্যন আমি চাবলৈ যাওঁতে ছেকেণ্ড পেজটোত আমাক যোৱা তাত দি থৈছে ইফ এ গেলভেনোমিটাৰ G does not show any deflection in the circuit shown the value of R given by ঠিক আছে এতিয়া গেলভেনোমিটাৰ does not show any deflection that means গেলভেনোমিটাৰৰ মাজেৰে কাৰেণ্ট পাৰ হোৱা নাই এতিয়া মিনিংটো হৈছে সেইটোৱে যদি সেইটোৱে হয় তেনেহ'লে আমাক কি লাগে ভেলু অফ R লাগে এতিয়া ভেলু অফ R আমি উলিয়াবলৈ যাওঁতে এইটো আমাৰ R হৈ আছে ঠিক আছে এইটো যদি আমাৰ R হৈ আছে তেনে ক্ষেত্ৰত চোৱা যে ইয়াত তোমাৰ এফালে 400 ওম আছে ইফালে 10 ভল্ট আছে 10 ভল্ট মানে এইটো 10 ভল্ট ঠিক আছে তাৰপিছত যদি আমি চাওঁ 10 ভল্ট ইয়াত 2 ভল্ট আছে ইয়াত যদি 2 ভল্ট আছে ইয়াতো 2 ভল্টে হ'ব লাগিব ইয়াত 2 ভল্ট ইয়াত 2 ভল্ট হ'ল ইয়াতো 2 ভল্টে হ'ব লাগিব তেতিয়াহে পটেনচিয়েল সেম হ'লেহে গেলভেনোমিটাৰৰ মাজেৰে কাৰেণ্ট নাযাব
ঠিক আছে, ইয়াত 2 ভল্ট কাৰণেহে ইয়াত 2 ভল্ট, আৰু ইয়াত 2 ভল্ট কাৰণেহে ইয়াত 2 ভল্ট। ঠিক আছে, এইটো বস্তু বুজি পাইছোঁ। তেনে ক্ষেত্ৰত যদি আমি চাবলৈ যাওঁ যে আই ইকুৱেল টু কিমান হ'ব, আই ইকুৱেল টু কিমান হ'ব যাওঁতে আই ইকুৱেল টু একচুৱেলি ইয়াত যদি আমি চাবলৈ যাওঁ আই কিমান আছে, 10 ভল্ট আছে আই, ইফালে ৰেজিষ্টেঞ্চ 400 ওম, ইফালে কিমান আছে আৰ আছে 400 ওম প্লাছ আৰ আছে। তো এইখিনি কেলকুলেশ্যন কৰিলে আমাৰ আৰ ইকুৱেল টু কিমান ওলাইগে 100 ওম ওলাইগে আৰ ইকুৱেল টু। ঠিক আছে, বুজি পাম এইখিনি। দেন এই কুৱেশ্যনটো যিটো 3 নম্বৰ কুৱেশ্যন আছিলে তাৰ আনচাৰ আমাৰ কিমান আছে, এইটো 100 ওম ওলাল। একদম চিম্পল কুৱেশ্যনছ, খালি এনেকুৱা কুৱেশ্যনছ যিমান প্ৰেক্টিছ কৰিবা সিমান শিকিব পাৰিবা। তাৰ পিছৰ কুৱেশ্যনটো আছে দ্য টেম্পাৰেচাৰ অফ এ গেছ এট -50 ডিগ্ৰী চেলচিয়াছ দিছে। To what temperature the gas should be heated so that RMS speed is increased by 3 times RMS speed। ঠিক আছে, তো এটা কথাটো হ'ল আমি ভি আৰ এম এছ যিহেতু টেম্পাৰেচাৰ দুটা হ'ব, আৰ এম এছ স্পীড গৈ হ'বগৈ, তো প্ৰথম আৰ এম এছটো RMS 1, ছেকেণ্ডটো ইনক্ৰিজ হয় RMS 2, কিন্তু দুইটাৰ লগত টেম্পাৰেচাৰ ডাইৰেক্টলি প্ৰপৰ্চনেলে হৈ আছে √T1/T2। তেনেহ'লে যদি আমি চাওঁ ইনক্ৰিজ বাই 3 টাইমছ হোৱা মানে ফাইনেল ৰিজাল্টটো কিমান হ'বগৈ 4 টাইমছ হ'ব ন। তো প্ৰথমত যদি 1 আছিলে ছেকেণ্ডত গৈ পেলাই 4 হ'ব, ইনক্ৰিজ বাই 3 টাইমছ। ঠিক আছে, ইনক্ৰিজ বাই 20% বুলি কোৱা মানে ফাইনেল ভেলুটো 120 হ'ব ন। চিমিলাৰলি ইনক্ৰিজ বাই 3 টাইমছ বুলি কোৱাৰ লগে লগে ফাইনেল ভেলুটো হ'বগৈ 4 টাইমছ। এইটো 4 টাইমছ হ'ল √T1/T2 হৈছে। সেইটো যে ভেলু পুট কৰিম T2 ইকুৱেল টু 16 T1 হ'ল। তাৰপিছত T1ৰ ভেলু আমি জানো, T1ৰ ভেলু আছে -50 ডিগ্ৰী, 10 to 7 তাক আমি কেলভিনলৈ কনভাৰ্ট কৰি দিম। তো কনভাৰ্ট কৰাৰ পিছত আমি গৈ পেলাই এইটো পাম। তো এইটো কেলভিনৰ পৰা ডিগ্ৰীত যিহেতু আনচাৰ কেইটা কেলভিনতো আছে, ডিগ্ৰী চেলচিয়াছতো আছে। কেলভিনৰ 3039668 এই ভেলুটো যিহেতু নাইকিয়া ইয়াত কেলভিনত, তো তাই এই কেলভিনৰ ভেলুটো আমি ডিগ্ৰী চেলচিয়াছলৈ কনভাৰ্ট কৰিলোঁ। দেন 3 to 95 পালোঁ। অপশ্যন 1 যিটো আছে অপশ্যন 1টো আমি পাই গ'লোঁ। ঠিক আছে, তো মোৰ মতে চাগে ডাউট নাইকিয়া এইখিনি। এই কুৱেশ্যনছটো ইজি কুৱেশ্যনছ একেবাৰে। তাৰপিছৰ পেজটোত আমি গৈ আছোঁ, 3 নম্বৰ পেজটোত আমি গৈ আছোঁ। ইয়াতো তোমাৰ দিয়া আছে ৰেডিয়াছ অফ জাইৰেশ্যন দিয়া আছে, দেখিছা ৰেডিয়াছ অফ জাইৰেশ্যন অফ এ চলিড স্পেয়াৰ অফ মাছ কেপিটেল M দিছে এণ্ড ৰেডিয়াছ কেপিটেল R দিছে। তো ইটছ ওন এক্সিছ টু দ্য ৰেডিয়াছ অফ জাইৰেশ্যন of thin hollow sphere of same mass and radius its axis is। এতিয়া আমি যদি চাবলৈ যাওঁ তোমাৰ মোমেণ্ট অফ ইনাৰ্চিয়া, তোমাৰ মোমেণ্ট অফ জাইৰেশ্যন দিয়া আছে না, মোমেণ্ট অফ জাইৰেশ্যন দিয়া আছে। মোমেণ্ট অফ জাইৰেশ্যন যদি আমি চাবলৈ গ'লে ফাৰ্ষ্ট হ'ল ৰেডিয়াছ অফ জাইৰেশ্যন চলিড স্পেয়াৰৰ কাৰণে যদি মই 1 বুলি ধৰোঁ, চলিড স্পেয়াৰৰ কাৰণে দেখিছোঁ নি চলিড স্পেয়াৰৰ কাৰণে যদি ৰেডিয়াছ অফ জাইৰেশ্যনৰ এক্সপ্ৰেশ্যন লওঁ 2/5 mr²। ঠিক আছে, আৰু যদি আমি হলো স্পেয়াৰৰ কাৰণে যিটো হলো দি থৈছে আমাক, হলো স্পেয়াৰৰ কাৰণে চালে আমাৰ 2/3 mr²। তো দুইটা যদি মই ৰেচিঅ' লওঁ mk1², তো আমাৰ কিমান আহিব, এইখিনি কেঞ্চেলেই যাবগৈ আৰু দেন 3/5 আহিব √। ঠিক আছে, √3/5 যদি আহে, √3/5 যদি আহে, ঠিক আছে, তো আমাৰ এইটো অপশ্যন আমাৰ ওলাবগৈ 3:5 ৰেচিঅ'ত আৰু হৈ আছে। তাৰপিছত যদি আমি চাওঁ নেক্সট কুৱেশ্যনটো আছে আমাৰ থাৰ্মোডাইনামিক্সৰ পৰা আছে, কাৰ্নোট ইঞ্জিন টপিকৰ পৰা। এটা দিছে কাৰ্নোট ইঞ্জিন হেজ এন এফিচিয়েঞ্চি অফ 50%, when its source is at temperature 327 degree Celsius. The temperature of the sink is the sinkৰ টেম্পাৰেচাৰ যদি চাবলৈ যাওঁ, সিংকৰ টেম্পাৰেচাৰ চাবলৈ গ'লে তোমাৰ 327 ডিগ্ৰী চেলচিয়াছ আমাক চ'ৰ্চটোতো সদায় আমি T1 ধৰোঁ। ঠিক আছে, সিংটো সদায় আমি T2 ধৰোঁ, আৰু গতিকে ইফেক্টিভটো আমি T1 - T2 ধৰোঁ।
এতিয়া আমি চাবলৈ যদি যাওঁ সোর্স আমাৰ T1 হলে T1 আছে আমাৰ এইটো ইয়াক আমি কেলভিন কনভার্ট কৰিলো এফিসিয়েন্সি 50% বিল দিছে মানে এফিসিয়েন্সি ইকুয়াল টু হাফ কিন্তু এফিসিয়েন্সি মানে ইনে ফর্মুলা কি হয় 1 মাইনাস T2/T1 হয় তাহলে হাফ ইকুয়াল টু T2/T1 হ'ব না হাফ ইকুয়াল টু T2/T1 হ'ব কেমতে T2 ইকুয়াল টু আমাৰ কিমান ল'ব 300 কেলভিন যেহেতু ডিগ্ৰী সেলসিয়াসতহে আছে 300 কেলভিনক যদি আমি ডিগ্ৰী সেলসিয়াসলৈ কনভার্ট কৰোঁ কিমান আহিব আমাৰ 27 ডিগ্ৰী সেলসিয়াস ঠিক আছে দেন আমাৰ অপশন 4 টো কারেক্ট হ'ব হৈছে বুজি পাবা চাগে ডাউট নাই ইয়াৰ পিছৰ গৈ আছো সেকেন্ড কোৱেশ্চনটো এ বুলেট ইজ ফায়াৰ্ড ফ্ৰম এ গান ঠিক আছে তো আমাৰ ৱৰ্ক এনাৰ্জি থিওৰেমৰ পৰা দিলে কিন্তু নহ'ব ৱৰ্ক এনাৰ্জি থিওৰেমৰ পৰা দিয়া নাই আমাক প্ৰজেক্টাইল কনসেপ্টৰ পৰা দিলে ঠিক আছে কাৰণ একচুৱেলি মানে বুলেট ফায়াৰিংটো লজ অফ মোশনতো আছে কনসেপ্টটো কনজাৰ্ভেশ্যন অফ মোমেন্টাম থিওৰি ইউজ হয় জেনেৰেলি কিন্তু ইয়াত কোৱেশ্চনটো আমাক এজ এ হোল হাইটৰ পৰা বেছ কৰিহে দিলে A bullet is fired from a gun at a speed of 280 meter per second in the direction of 30 degree above the horizontal. Maximum height attained by the bullet. Maximum height. So the কথাটো হৈছে height বুলি কওঁতে u square sin square theta by 2z হৈ আছে u value আমি পুট কৰিলো u value পুট কৰিলো sin square theta value আমাৰ half পালো মানে 4 পালো 1/4 পালো হাফৰ জাগাত 30 ডিগ্ৰী আছে তো সেইখিনি ক্যালকুলেশন কৰোতে আমাৰ গৈ হাইট ওলাবগে 1000 মিটাৰ ঠিক আছে 1000 মিটাৰ অপশন আমাৰ ডিউট হৈছে অপশন 2 আছে আমাৰ ঠিক আছে বুজি পাইছো কোনলৈকে নেক্সট এতিয়া আমি গৈ আছো আমাৰ নেক্সট টপিকটো আছে ইলেক্ট্ৰোস্ট্যাটিক্স কনসেপ্টৰ পৰা দিছে চেপ্টাৰৰ পৰা তাক আমাৰ সোৱা এন ইলেক্ট্ৰিক ডাইপল দি দিলে দেখিছানে প্লেস এট এন এংগল অফ 30 degree with an electric field intensity di dise 2 into 10 to the power 5 Newton per coulomb. It experiences a torque of equal to 4 Newton meter. Torque di dise. Calculate the magnitude of charge on the dipole. If the dipole length is 2 yes. তো এটা কথাটো হ'ল ডাইপোলৰ কাৰণে যেহেতু ডাইপোল প্লেস কৰিছে ইলেক্ট্ৰিক ফিল্ড ইন্টেন্সিটি দিছে এক্সপেৰিয়েন্স টৰ্ক দি দিলে টৰ্কৰ ফৰ্মুলা কি হয় - p sin θ ঠিক আছে p sin θ জায়গাত আমি q p জায়গাত আমি ইনে q into l লিখিব পাৰো ঠিক আছে q into l ডট ই হৈছে তাৰপৰা আমাক এতিয়া কিউ লাগে কিউ উলিয়াবলৈ যাওঁতে 4 কিউ ইনটু এল এইটো দেখিছানে কিউ আছে ইলেক্ট্ৰিক ফিল্ড ইন্টেন্সিটি দি থৈছে সেইমতে ভ্যালুখিনি পুট কৰা ইয়াত সেই ভ্যালুখিনি পুট কৰিলে 2 মিলি কুলম আমাৰ ওলাই যাবগে ডাইপল লেংথ দি দিছে আমাৰ ম্যাগনেটিক অফ চাৰ্জ 2 মিলি কুলম ওলাই যাব ঠিক আছে এলও দি থোৱা আছে ইউ দি থোৱা আছে টাও দি থোৱা আছে ভ্যালুখিনি পুট কৰিলে হ'ল আৰু মোটামুটি তাৰ পিছৰ কোৱেশ্চনটো আছে স্টেটমেন্ট বেস কোৱেশ্চনছ আছে তাত চোৱা গিভেন বিলো আৰ দ্য টু স্টেটমেন্ট ঠিক আছে স্টেটমেন্ট 1 কি দিছে চোৱা যে ফটোভোল্টাইক ডিভাইসেস ক্যান কনভার্ট অপটিক্যাল ৰেডিয়েশনস ইনটু ইলেক্ট্ৰিসিটি তাৰ পিছত নেক্সট তোমাৰ Generator is designed to operate under reserve bias in breakdown region. Yes. In the light of the above statement, choose the most appropriate answer from the option given below. তো এটা কথাটো হৈছে কি তোমাৰ প্ৰথম অপশন কেইটা বাদ দিয়া ইয়াত জেনেৰেলি চাৰিটা টাইপৰ অপশনে থাকে হয় ফাৰ্ষ্টটো শুদ্ধ সেকেন্ডটো ভুল নহলে সেকেন্ডটো শুদ্ধ ফাৰ্ষ্টটো ভুল নহলে দুইটাই ভুল নহলে দুইটাই শুদ্ধ তেনেকুৱাই অপশনবোৰ থাকে এটা ফটোভোল্টাইক ডিভাইসেস ক্যান কনভার্ট অপটিক্যাল ৰেডিয়েশন মানে অপটিক্যাল এনাৰ্জি টু ইলেক্ট্ৰিসিটি এনাৰ্জিলৈ তো কনভার্ট কৰে ফটোভোল্টাইক সেলে ঠিক আছে সানলাইটৰ পৰা এনাৰ্জি লৈ পেলাই তাৰ ইলেক্ট্ৰিসিটিলৈ কনভার্ট কৰে সোলাৰ সেল টাইপ কনসেপ্টটো তাৰপিছত আছে জেনাৰেটৰটো মানে ৰিভাৰ্স বায়াস কৰা হয় আৰু ব্ৰেকডাউন ৰিজিয়নতে তাক ইউজ কৰা হয়
গতিকে ইয়াত দুইটা অপশ্যনেই কাৰেক্ট আছে, গতিকে both statements 1 and 2 are correct. ঠিক আছে, ইয়াত আমাৰ একো কনফিউজন নাইকিয়া। তাৰপিছত আমি নেক্সট গৈ আছোঁ, the errors in the measurement which arises due to unpredictable fluctuations in temperature and voltage supply. ঠিক আছে, তো এতিয়া কথাটো হৈছে the errors measured which arises due to unpredictable fluctuations in temperature and voltage supply. এইটো তোমাৰ পাৰ্চনেল ইৰৰ্ছ বুলি তেনেকুৱা কোনো কথা নাইকিয়া, লিষ্ট কাউণ্ট ইৰৰ্ছ, ইনষ্ট্ৰুমেণ্টেল ইৰৰ্ছ, এইবিলাক আনপ্ৰেডিক্টেবল ফ্লাকচুৱেশ্যন যেতিয়া বেলেগ হৈ থাকিব, মানে যিটো হয় সেইটোক আমি ৰেণ্ডম ইৰৰ্ছ বুলি কওঁ। ঠিক আছে, এইটো কি হয় সদায় ৰেণ্ডম ইৰৰ্ছ এইবিলাক। তাৰপিছৰ কুৱেশ্যনত গৈ আছোঁ, the ratio of frequencies of fundamental harmonic produces the ratio of frequencies of fundamental harmonic produces by an open pipe so that closed pipe the same length are. তেতিয়া কথাটো হৈ গ'ল কি ফ্ৰিকুৱেঞ্চিজ অপেন পাইপৰ কাৰণে সদায় নিউ বাই টুৱাইচ এল আৰু ক্ল'জ পাইপৰ কাৰণে নিউ বাই 4L হয়। ঠিক আছে, গতিকে লেংথটো ছেমেই থাকে পাইপটো। আমি যেতিয়া থিয়ৰী পঢ়োঁ পাইপ লেংথটো ছেমেই ধৰি লওঁ এল বুলিয়ে, তাত আমি এটাত বোথ ছাইড অপেন ৰাখোঁ আৰু এটাত মানে ক্ল'জ ৰাখোঁ। তো তেনে ক্ষেত্ৰত আমাৰ নিউ 1 বাই যদি নিউটো আমি কৰিব যাওঁ কিমান পাই আছোঁ, 2 বাই আমি 1 পাই আছোঁ। ঠিক আছে, 2:1 পাই আছোঁ। এইটো কেছত হৈছে, বুজি পাইছোঁ চাগে এইকণলৈকে। তাৰপিছত আমি নেক্সট পেজটোত গৈ আছোঁ। নেক্সট পেজটোত আমাৰ নেক্সট কুৱেশ্যনছ আছে মেগনেটিক ফ্লাক্স ৰিলেটেড। ঠিক আছে, দ্য নেট মেগনেটিক ফ্লাক্স থ্ৰু এনি ক্ল'জ ছাৰফেচ ইজ। তো এতিয়া এনি ক্ল'জ ছাৰফেচত সদায় নেট মেগনেটিক ফ্লাক্স কিমান হয়, সদায় 0 হয়, কাৰণ ইলেক্ট্ৰিক ফ্লাক্স থাকে ন। ইলেক্ট্ৰিক গছ থিয়ৰিমটো ইলেক্ট্ৰিক ফ্লাক্সৰ কাৰণেহে, মেগনেটিক থিয়ৰীৰ কাৰণে গছ থিয়ৰিমটো সদায় 0 হয়। সেইকাৰণে মেগনেটিক ফ্লাক্স এনি ক্ল'জ ছাৰফেচ অলৱেজ আমি কি পাই আছোঁ, 0 পাই আছোঁ। ঠিক আছে, তাৰপিছত গৈ আছোঁ দ্য ৱৰ্ক ফাংচন অফ চেজিয়াম, পটাছিয়াম, ছডিয়াম আৰ দি থৈছে ৱৰ্ক ফাংচন। ইফ ইনচিডেণ্ট ইলেক্ট্ৰমেগনেটিক ৰেডিয়েশ্যনছ হেজ এন ইনচিডেণ্ট এনাৰ্জি অফ 2.20 electron volt, which of the photosensitive surface may emit photoelectrons দিছে। তো এতিয়া ক'বলৈ গ'লে যদিহে কম ৱৰ্ক ফাংচন হয় তেনেহ'লে এনাৰ্জি সোনকালে মানে হ'ব, ইনচিডেণ্ট হ'ব, কাৰণ ৱৰ্ক ফাংচন কম না, কম এনাৰ্জি ছানলাইট মানে কম ইণ্টেনচিটি লাইট ইনচিডেণ্ট হ'লেই সি তাৰ মুভ কৰিব পাৰে। গতিকে ইয়াত যদি চাবলৈ যাওঁ তোমাৰ ইয়াৰে চবতকৈ কম হয় না ৱৰ্ক ফাংচনটো, গতিকে বাকীকেইটাতো নহ'ব, ইনচিডেণ্টেই নহ'ব, কাৰণ ইনচিডেণ্ট 2.20 তো এনাৰ্জি এমিটেই নহ'ব, কিন্তু ইয়াৰ 2.14হে মানে এজ এ হ'ল ৱৰ্ক ফাংচন, গতিকে সি ৱৰ্ক কৰিব। গতিকে এজ এ হ'ল যাৰ কম তাৰে ইনচিডেণ্ট হ'ব চেজিয়ামৰ। তাৰ পিছৰ কুৱেশ্যনটো আছে দ্য মিনিমাম ৱেভ লেংথ অফ এক্স ৰেজ produced by an electron accelerated through a potential difference V volt is proportional to the minimum wavelength of X-ray produced by an electron accelerated through a potential difference V volt is proportional to. এতিয়া চাবলৈ গ'লে আমি চোৱা ৱেভলেংথ আমি যদি ৱৰ্ক ফাংচনৰ কাৰণে যাওঁ AC বাই লেমডা। ঠিক আছে, ৱৰ্ক ফাংচন ইফালে ইজ ইকুৱেল টু কি হৈ আছে আমাৰ ডব্লিউ হৈ আছে, ই ভি হৈ আছে ৱৰ্ক ডান। তো তাৰ পৰা লেমডা ইকুৱেল আমি কি পাই আছোঁ, AC বাই ই ভি পাই আছোঁ। AC বাই যদি আমি ই ভি পাই আছোঁ তেনেহ'লে লেমডাৰ লগত ভল্ট পটেঞ্চিয়েল কেনেকৈ প্ৰপৰ্চনেল, ইনভাৰ্চলি প্ৰপৰ্চনেল যদি হয় তেনেহ'লে ইনভাৰ্চলি প্ৰপৰ্চনেল মানে সেয়া আৰু 1/v, প্ৰপৰ্চনেলটো 1/v। ঠিক আছে, বুজি পাইছোঁ চাগে। তাৰপিছত গৈ আছোঁ নেক্সট এটা কুৱেশ্যনছ আছে তোমাৰ 120 volt and 60 watt lamp is connected to secondary of a step down transformer. ঠিক আছে, whose primary is connected to AC mains of 220 volt. Assuming the transformer to be ideal, what is the current in the primary window?
এটা কথাটো হৈ আছে ফৰ আইডিয়েল ট্ৰেন্সফৰ্মাৰৰ কাৰণে আমি এটা পাইছোঁ আউটপুট পাৱাৰ ইকুৱেল টু ইনপুট পাৱাৰ, গতিকে আউটপুট পাৱাৰ মানে এইটো ES ইনপুট পাৱাৰ মানে EP IP, সেইমতে ভেলু পুট কৰিলোঁ, IP মানে কিমান পালোঁ 0.27 এম্পিয়াৰ পালোঁ। ঠিক আছে, বুজি পাম। ইনপুট পাৱাৰ ইকুৱেল আউটপুট পাৱাৰ আমি পিয়ৰ বা আইডিয়েল ট্ৰেন্সফৰ্মাৰৰ কাৰণে পাইছোঁ, সেইটো কনচেপ্ট ইউজ কৰিলে হ'ল, গিভেন ডাটা দিয়াই আছে। তাৰপিছত নেক্সট গৈ আছোঁ, light travels a distance x in time t1 in air and 10x in time t2 ঠিক আছে, in denser medium. What is the critical angle of this medium? এতিয়া কথাটো হৈ আছে কি distance x in time t1 তেনেহ'লে velocity equal to x by t1, আৰু নেক্সট হৈ আছে 10x in time t2 তেনে v2 equal to 10x by t2 in denser medium। ঠিক আছে, তেনেহ'লে sin c equal to যদি আমি চাবলৈ যাওঁ তেনেহ'লে তোমাৰ 1 by reflective হৈ আছে, তেনেহ'লে তোমাৰ ডেন্সাৰ বাই ৰেয়াৰ সেইমতে ভেলু পুট কৰিলোঁ, তাৰপিছত sin c equal to এইখিনি কেলকুলেশ্যন কৰি পেলাই ভেলু পুট কৰোঁতে আমি c equal কিমান পামগৈ চোৱাচোন, sin ইনভাৰ্চ 10 t1 by t2। ঠিক আছে, বুজি পাম এইটো। তাৰপিছৰ কুৱেশ্যনটো চোৱা, এ মেটেল ৱায়াৰ হেজ ইৰৰৰ কুৱেশ্যনছ, মাছ দি দিছে, ৰেডিয়াছো দি দিছে, লেংথটো দি দিছে, দ্য মেক্সিমাম পচিবল পাৰ্চেণ্টেজ ইৰৰ ইন দ্য ইনষ্ট্ৰুমেণ্ট অফ ডেঞ্চিটি উইল নিয়াৰলি। তো ডেঞ্চিটি বুলি কওঁতে কি আৰু মাছ পাৰ ভলিউম বুলি কওঁতে যিহেতু মেজাৰমেণ্ট অফ ডেঞ্চিটি, ৱায়াৰ বুলি কৈছে, ৱায়াৰ বুলি কওঁতে এৰিয়া ইনটু লেংথ হ'ব ন, ভলিউম মানে এৰিয়া ইনটু লেংথ হৈ আছে, তো এৰিয়া মানে পাই r স্কোৱাৰ ইনটু লেংথ, তো এইটো ফৰ্মুলা আমি ইউজ কৰি পেলাই ভেলুখিনি পুট কৰিলোঁ আৰু তাত m del m by m যিটো r টো পাই r স্কোৱাৰ, পাইটোতো কনষ্টেণ্ট টাৰ্মে, টুৱাইচ del r by r, ইফালে del l by l। ঠিক আছে, তো সেইমতে ভেলু দিয়ে থৈছে আৰু del m del r del l ভেলু দি থৈছে, সেইমতে বহাই পেলাই লাষ্টত পাৰ্চেণ্টেজ ইৰৰ যাব লাগে, উলিয়াই দিলোঁ আৰু। ঠিক আছে, ডাউট নাই চাগে। তাৰপিছত গৈ আছোঁ নেক্সট পেজটোত আমি for Young's double slit experiment, two statements are given below. Two statements, ঠিক আছে। তো এটা ফার্স্ট স্টেটমেন্টটো আছে, if screen is moved away from the plane of slits, angular separation of the fringes are constant. And statement 2 আছে, if monochromatic sources is replaced by another monochromatic source of the wavelength, the angular separation of fringes decreases. In the light of the above statement, choose the correct option. So আমি গম পাইছোঁ। এতিয়া ফাৰ্ষ্ট কুৱেশ্যনটো চোৱা, তোমাৰ if screen is moved away from the place of slit, the angular separation of the fringes are constant. এংগুলাৰ ফ্ৰিঞ্জটো সদায় ছেমেই থাকে। এংগুলাৰ ফ্ৰিঞ্জটো কি আছিল ন, তোমাৰ সিহঁতৰ এটা ৰেচিঅ'হে আছিলে, ৰেচিঅ' থকাৰ কাৰণে সিহঁতৰ কেতিয়াও চেঞ্জেছ নহয়, এইটো ছেমেই থাকে। গতিকে এংগুলাৰ ফ্ৰিঞ্জ বুলি কওঁতে বিটা ইকুৱেল টু লেমডা ডি বাই ডি। ঠিক আছে, কিন্তু নেক্সট আছে, if monochromatic source is replaced by another monochromatic source of the wavelength, then angular separation of fringe decreases. আছে মনোক্ৰমেটিক, তো এজ এ হ'ল থিটা ইকুৱেল টু লেমডা বাই ডি, গতিকে ৱেভলেংথ যদি চেঞ্জ হয়, ৱেভলেংথ চেঞ্জ হোৱা মানে ইউ চেঞ্জ হ'ব, ডিক্ৰিজ কথা নাই, গতিকে ইনক্ৰিজ হ'ব, যাৰ কাৰণে আমি যদি প্ৰথমটো অপশ্যনটো যদি চাবলৈ যাওঁ আমাৰ ট্ৰু হ'ব। প্ৰথম অপশ্যন যিটো আছে ষ্টেটমেণ্ট 1 ইজ আমাৰ ট্ৰু, আৰু ষ্টেটমেণ্ট 2 ইজ আমাৰ কি হৈ আছে ৰং হ'ব, ষ্টেটমেণ্ট 2 ইজ ৰং। ঠিক আছে, তো ষ্টেটমেণ্ট 1 ইজ ট্ৰু বাট ষ্টেটমেণ্ট 2 ইজ ফল, অপশ্যন 2 আমাৰ কাৰেক্ট।
তাৰপিছৰ কুৱেশ্যনটো দিছে দ্য হাফ লাইফ অফ এ ৰেডিঅ'এক্টিভ ছাবষ্টেঞ্চ ইজ 20 মিনিট ইন হাউ মাছ টাইম দ্য এক্টিভিটি অফ দ্য ছাবষ্টেঞ্চ ইজ ইনিচিয়েল ফৰ্মুলা আছে ডাইৰেক্ট এ ইকুৱেল এ নট বাই 2 ঠিক আছে তো সেইমতে এ ইকুৱেল টু এ নট বাই 2 যদি দিছে তো যেতিয়া এ বাই এ গৈ পেলাই ৰিমেইনিং কিমান থাকিব এ নট বাই 16 গতিকে এ নট বাই 2 টু দি পাৱাৰ n তাৰপৰা পাৱাৰটো উলিয়াব লাগিব তো ইয়াৰ পৰা n ইকুৱেল টু আমাৰ হ'বগৈ 4 হাফ লাইফ চ' 80 মিনিটছ ঠিক আছে n ইকুৱেল টু x লিখিছোঁ n হ'ব এইটো n ঠিক আছে বুজি পাইছোঁ এইটো তাৰপিছত নেক্সট গৈ আছোঁ and the equivalent capacitance of the system shown in the following circuit is তো এইটোনো কি আৰু ইহঁত দুটাৰ পেৰেলত আছে ইহঁত দুটাৰ ইকুইভেলেণ্ট লোৱা আৰু তাৰ ইকুইভেলেণ্টৰ লগত ই কিহত আছে চিৰিজত আছে ঠিক আছে তো এইটোৱে কুৱেশ্যনছ আৰু কৈ দিলে হ'ল খালি পেৰেলত থাকিলে প্লাছ চিৰিজত থাকিলে মানে ইনভাৰ্চ হয় তাৰপিছত দিছে ৰেজিষ্টেঞ্চ অফ এ কাৰ্বন ৰেজিষ্টৰ ডিটাৰমাইন ফ্ৰম দ্য কালাৰ কোড এইটো পালোঁ ঠিক আছে দ্য কালাৰ অফ দ্য থিন তো অলৰেডি পঢ়োৱা আছে কালাৰ কোডো পঢ়োৱা হৈছে এইবিলাক চব পঢ়োৱা হয় ল'ৰা ছোৱালী ঠিকে আমি এতিয়া 22000 যদি চাবলৈ যাওঁ আমি 2 এইফালে 10 to the power 3 10 to the power 3 হৈ আছে এইফালে 2 হৈ আছে 2 বুলি কওঁতে আমাৰ দ্য কালাৰ অফ দ্য থাৰ্ড বেণ্ডে সুধিছে আমাক থাৰ্ড বেণ্ড মানে থাৰ্ড বেণ্ডত কি 10 to the power 3 আছে মানে 3 নম্বৰত আছে ঠিক আছে তো অৰেঞ্জ হ'ব ঠিক আছে আমি জেনেৰেলি বি ৰয় লিখোঁ বি ৰয় আৰ অ' 4 নম্বৰত আছে 0 পৰা আৰম্ভ হয় 4 নম্বৰত অৰেঞ্জ আছে গতিকে আমাৰ থাৰ্ড বেণ্ডটো কালাৰ কি হ'ব অৰেঞ্জ হ'ব তো নেক্সট কুৱেশ্যনটো আছে এন এ চি চ'ৰ্চ ইজ কানেক্টেড টু এন কেপাচিটৰ চি due to decrease in its operating frequency the কোনটো হ'ব আৰু displacement current is increased displacement current decreases capacitive reactance remains constant capacitive reactance decreases তো এটা যদি চাবলৈ যদি যাওঁ এতিয়া যদি আমি চাবলৈ যাওঁ ফৰ্মুলা কি হয় q ইকুৱেল টু q ac চ'ৰ্চ দি দিছে কেপাচিটৰ c v0 sin omega t I equal to dq by dt তো ইয়াক যদি আমি ডিফাৰেঞ্চিয়েট কৰোঁ c v0 omega cos omega t আহিব ঠিক আছে তো তেনে ক্ষেত্ৰত যদি চাবলৈ যাওঁ c v0 ইয়াক যদি তললৈ লৈ যাওঁ 1 by omega cos omega t তো xc equal to কিমান হয় 1 by c omega xc equal to তো যদি চাবলৈ যাওঁ দেন কেপাচিটিভ ৰিয়েক্টেন্সটো সদায় কনষ্টেণ্ট 1 by c omega তো তাৰপিছত ক'বলৈ গ'লে omega যদি কমে xc বাঢ়ে ডিসপ্লেসমেন্ট কাৰেন্ট কি হ'ব কমিব আৰু ফাইনালি আমাৰ ভ্যালুটো কি হ'ব কমিবহে ঠিক আছে তাৰপিছৰ কুৱেশ্যনটোত গৈছোঁ a vehicle travels half distance with speed 9 and remaining distance with speed 29 okay its average speed is the average speed বুলি কওঁতে v average মানে twice v1 v2 by v1 plus v2 ঠিক আছে তো half distance তো ডাইৰেক্ট ফৰ্মুলা পুট কৰিলোঁ 4v by 3 ঠিক আছে তো 4v by 3 মানে যদি আমি 4v by 3 চাবলৈ যাওঁ তেনেহ'লে আমাৰ 4 times of v বুলি কওঁতে 49 by 3 হৈছে তাৰপিছত নেক্সট কুৱেশ্যনটো চোৱা দ্য এমাউণ্ট অফ এনাৰ্জি ৰিকুৱাৰ্ড টু ফৰ্ম soap bubble of radius 2 centimeter from a soap solution is nearly the surface tension of soap solution দি দিছে ঠিক আছে তো আমি এতিয়া তোমাৰ ক'বলৈ এমাউণ্ট অফ এনাৰ্জি সুধিছে এমাউণ্ট অফ এনাৰ্জি surface tension মানে twice তোমাৰ surface area নহয় জানো twice surface area যদি হয় surface area হ'লে কিমান হ'বগে twice t 4 pi r square
তো সেইমতে টু আছে, আছে টি ভেলু দি থৈছে এইটো 0.03, 4 আছে, পাই আছে, আৰ ভেলু বহাই দিছোঁ। এইখিনি কেলকুলেশ্যন কৰিলোঁ, আমি কি পাই যামগৈ, এনাৰ্জি ছাৰফেচ এনাৰ্জি পাই যাম। তাৰপিছত নেক্সট ভেঞ্চুৰী মিটাৰ ৱৰ্কছ অন। ভেঞ্চুৰী মিটাৰ ৱৰ্কছ অন চাবলৈ গ'লে একচুৱেলি ভেঞ্চুৰী মিটাৰ আমি বাৰ্নলিছ থিয়ৰমতে পাইছোঁ। ভেঞ্চুৰী মিটাৰ ৱৰ্কছ অন বাৰ্নলিছ প্ৰিন্সিপল, ঠিক আছে। তাৰপিছত গৈ আছোঁ, ইন হাইড্ৰজেন স্পেক্ট্ৰাম দ্য শ্বৰ্টেষ্ট ৱেভলেংথ ইন দ্য বাল্মাৰ চিৰিজ ইজ লেমডা। দ্য ৱেভলেংথ ব্ৰেকেট ইজ, শ্বৰ্টেষ্ট ৱেভলেংথ যদি বাল্মাৰ হয়, বাল্মাৰ কাৰণে কিমান হয়, ছেকেণ্ডৰ পৰা ইনফিনিটি টু ছেকেণ্ড হ'ব লাগিব ন শ্বৰ্টেষ্টৰ কাৰণে। ইনফিনিটিৰ পৰা ছেকেণ্ডলৈ বুলি কওঁতে 1/4, 1/infinity, 1/lambda এইখিনি কৰিলে দেন বাল্মাৰ কাৰণে ৱেভলেংথ ব্ৰেকেটটো ৱেভলেংথ চিৰিজ কিমান পামগৈ, 4 লেমডা, ঠিক আছে। তাৰপিছত নেক্সট কুৱেশ্যনটো আছে, দ্য পটেঞ্চিয়েল এনাৰ্জি অফ এ লং স্প্ৰিং when stretched by 2 centimeter is U. Okay, if the spring is attached by potential and energy stored in it will be. তো এতিয়া পটেঞ্চিয়েল এনাৰ্জি বুলি ক'লে স্প্ৰিংটোত হাফ কে এক্স স্কোৱাৰ হৈ আছে ন, তো হাফ কে এক্স স্কোৱাৰ ভেলু পুট কৰিলোঁ। তো এইটোতো নৰ্মেল ফৰ্মুলা। যেতিয়া স্প্ৰিং 2 আছিল তেতিয়া ইউ আছিলে আৰু যেতিয়া ষ্ট্ৰেচ বাই 8 হ'ল মানে ন, তেতিয়া কিমান হ'লকেইটা ধৰি ল'লোঁ U1, 8 চেণ্টিমিটাৰ, ষ্ট্ৰেচ বাই 8 চেণ্টিমিটাৰ। তেতিয়া আমাৰ গৈ পেলাই কিমান হ'বগৈ, ইনিচিয়েল এনাৰ্জি 16 টাইমছ হ'ব, ঠিক আছে, বুজি পাইছোঁ। তাৰপিছত চোৱা, এই ফুল ৱেভ ৰেক্টিফায়াৰ চাৰ্কিট consist of 2 p-n junctions diode. Okay, a center tap transformer, capacitor and a load resistance. Who is these components remove the AC ripple from the rectified output. কথাটো হৈ আছে কি, এই ফুল ৱেভ চাৰ্কিট কনচিষ্ট অফ 2 p-n জাংচন ডায়োড হয়। ফুল ৱেভতো 2টা p-n জাংচন ডায়োড থাকে, এই চেণ্টাৰ টেপ ট্ৰান্সফৰ্মাৰ থাকে, অ'কে, কেপাচিটৰ এণ্ড লোড ৰেজিষ্টেন্স থাকে, অ'কে। হুইচ অফ দিছ কম্পনেণ্টছ ৰিমুভ দ্য AC নিপল ফ্ৰম দ্য ৰেক্টিফাইড আউটপুট। তো p-n জাংচন ডায়োডটো ৰিমুভ কৰিব নোৱাৰোঁ, লোড ৰেজিষ্টেন্স ৰিমুভ কৰিব নোৱাৰোঁ, চেণ্টাৰ টেপ ট্ৰান্সফৰ্মাৰ ৰিমুভ কৰিব নোৱাৰোঁ, গতিকে ৰিমুভ কৰিব কি পাৰিম, কেপাচিটৰে পাৰিম আৰু, ঠিক আছে, যিটো ছেমি ইলেক্ট্ৰনিক ডিভাইচেছ নহয় জেনেৰেলি, সেইটোৱে। তাৰপিছত নেক্সট আছে তোমাৰ the magnetic energy stored in an inductance is 4 microhenry carrying a current of 2 ampere is, ঠিক আছে। তেতিয়া ইয়াত তুমি চোৱা, তোমাক দি থৈছে 4 মিলিজুল, মানে মেগনেটিক এনাৰ্জি ষ্ট'ৰ। মেগনেটিক এনাৰ্জি বুলি কওঁতে কিমান হ'ব, হাফ LI স্কোৱাৰ। তো এলৰ ভেলু দি দিছে, আই ভেলু দি দিছে, এলৰ ভেলু বহালোঁ, আই ভেলু বহালোঁ, তো ওলাই গ'ল 8 মাইক্ৰ'জুল, ঠিক আছে। তো নেক্সট কুৱেশ্যনো দিছে, ইফ ইণ্টিগ্ৰেশ্যন ই ডট ডিএছ ইকুৱেল টু 0 অভাৰ এ চাৰ্ফেচ দেন কি হ'ব, মেগনিটিউড অফ ইলেক্ট্ৰিক ফিল্ড অন দ্য চাৰ্ফেচ ইজ কনষ্টেণ্ট। 0 থাকিলে ক'ৰ পৰা কনষ্টেণ্ট হ'ব। All the charge must necessarily be inside the surface. 0 আছে, এইটো চাৰ্জেই নাই। তাৰপিছত the electric field inside the surface necessarily uniform. চাৰ্জেই নাই, গতিকে ইনচাইডততো ইলেক্ট্ৰিক ফিল্ড নাথাকিবই। The numbers of flux line entering the surface must be equal to number of field lines leaving out. যিমান আছে সিমানে ওলাই গ'ল, that means 0. অপশ্যন এইটোহে হোৱা পচিবিলিটি আছে, সেইটোৱে হ'ব। তাৰপিছত নেক্সট আছে, এ ফুটবল প্লেয়াৰ ইজ মুভিং চাউথৱাৰ্ড এণ্ড ছাডেনলি টাৰ্ণ ইষ্টৱাৰ্ড উইথ দ্য ছেম স্পীড
is in people the opponent. The force that act upon an opponent. The force act on the player while turning is. The কথাটো হ'ল football player is moving southward and suddenly turn eastward. Southward goal and suddenly turn eastward hole with same speed to avoid an opponent. Okay. The force that act on the player while turning is. এতিয়া প্ৰথমে গৈ আছে southward J cap. Then goal eastward I cap. তেনেহ'লে V equal to final minus initial চাবলৈ যাওঁতে I cap plus delta. ঠিক আছে I cap plus J cap. I cap plus J cap. তাক যদি আমি চাবলৈ যাওঁ আমি এক্সাক্ট ৰিজাল্টেণ্টটো কি ফালে পাম নৰ্থ ৱাৰ্ড হ'লে পাম হয় নহয় নৰ্থ ইষ্ট হ'ব দুটাৰ মাজেদি যাব ন গতিকে মিনছ ফ'ৰ্চ এক্ট অন দ্য প্লেয়াৰ অলৱেজ নৰ্থ ইষ্ট তাৰপিছত দিছে লেট এ ৱায়াৰ ছাছপেণ্ডেড ফ্ৰম এ চিলিং are stretched by weight W attached at its free end. The longitudinal stress at any point of cross-sectional area of the wire is the wire suspended from a ceiling and stretched by weight W attached at free end. ঠিক আছে the longitudinal stress এখন longitudinal stress মানে কি হয় তোমাৰ যে হ'ল ফ'ৰ্চ বা এৰিয়া হয় ষ্ট্ৰেছ মানেতো ফ'ৰ্চ বা এৰিয়া তে ইয়াত ফ'ৰ্চটোৰ জেগাত কি দিছে ৱেট বুলি কৈছে ষ্ট্ৰেছ বা ৱেট বুলি কৈছে একে কথাই ৱেট আৰু ফ'ৰ্চ বা এৰিয়া মানে ৱেট বা এৰিয়া ঠিক আছে তো ফাৰ্ষ্ট অপশ্যনটো হ'ব চিম্পল কুৱেশ্যনছ The angular acceleration of a body moving along the circumference of a circle is angular acceleration of a body moving along the circumference of a circle কথাটো হৈছে along the radius towards the center angular acceleration radius towards the center নহয় along the tangent of its position along the axis of rotation along the radius away from the center axis of rotation পিনেহে angular acceleration থাকিব ঠিক আছে গতিকে অপশ্যন 3 টো শুদ্ধ আমাৰ তাৰপিছত নেক্সট দিয়া আছে in a plane electromagnetic wave traveling in free space the electric field component oscillates sinusoidally at a frequency of 2 × 10 Hz and amplitude 48 volt per meter. Then amplitude of oscillating magnetic field is. তো এতিয়া আমি ম্যাগনেটিক ফিল্ড এইটো ইলেক্ট্ৰমেগনেটিক ৱেভছৰ কুৱেশ্যন C ইকুৱেল টু E নট বাই B নট পাইছোঁ B নট ইকুৱেল টু E নট বাই C সিহঁতে ভেলু বহালে আমি 1.6 10⁻⁻7 টেছলা আমি পাম ঠিক আছে ডাউট নাই তাৰপিছত আছে two bodies of mass m and 9m are placed at the distance r. The gravitational potential on the line joining the bodies where gravitational field equals 0 will be. সেইটো কি হৈ আছে তোমাৰ ইয়াত m আছে ইয়াত 9m আছে আছে মাজত পইণ্ট আছে r য'ত গ্ৰেভিটেশ্যনেল ফিল্ড 0 বুলি কৈছে গ্ৰেভিটেশ্যনেল ফিল্ড 0 মানে এই দুটা পইণ্টৰ মাজৰ গ্ৰেভিটেশ্যনেল ফিল্ড ইণ্টেনচিটি এই দুটাৰ মাজৰ গ্ৰেভিটেশ্যনেল ফিল্ড দুটা ইকুৱেল হ'ব লাগিব এইখিনি কেলকুলেশ্যন কৰি যোৱা x ইকুৱেল টু এটা ভেলু পাই যাম মানে পজিশ্যনটো পাম পজিশ্যনটো পোৱাৰ পিছত তাৰপিছত আমি r - x ইকুৱেল টু 3r/4 এইমতে ভেলুখিনি বহাই আমি লাষ্টত গৈ পেলাই পটেনচিয়েল পইণ্টটো পাই যামগৈ এইখিনি ঠিক আছে এনেকুৱা আমি ক্লাছত কৰোৱাই হয় এনেকুৱা ইমান টান নহয় তাৰপিছত দিছে ইন দ্য ফিগাৰ shown here what is the equivalent focal length of the combination of lenses assume that all layers are thin then এতিয়া চাবলৈ গ'লে then তোমাৰ
লেন্স মেকাৰ্ছ ফৰ্মুলাৰ পৰা যদি চোৱা ইয়াত আছে এইটো 1.5 ফালে ৰেডিয়াছ দি দিছে 20 চেণ্টিমিটাৰ ইয়াত দিছে 1.5 আছে নেকি নহয় 1.6 আছে অ'কে তো এইখন চাৰ্ফেচৰ কাৰণে আমি এইটো এটা ইকুৱেশ্যন ল'লোঁ আৰু যে হ'ল নেক্সট দুটা মিলাই এইটো এটা ইকুৱেশ্যন আহিল আৰু এইটো এটা ইকুৱেশ্যন আহিল এতিয়া আমি তিনিটা ইকুৱেশ্যন সলভ কৰিব লাগিব তিনিটা ইকুৱেশ্যন আমি সলভ কৰিবলৈ যাম তো 1/f = 1/f1 + 1/f2 + 1/f3 গোটেইকেইটাৰ ভেলু উলিওৱা পুট কৰাৰ পিছত f = আমি কিমান পাম -100 চেণ্টিমিটাৰ ঠিক আছে বুজি পাইছো তাৰ পিছত আছে calculate the maximum acceleration of a moving car so that the body lying on the floor of the car remains stationary okay the coefficient of static friction between the body and the floor is 0.15 তো এতিয়া আমি এটা বস্তু চাব লাগিব যদি stationary বুলি কৈছে মানে frictional force equal to applied force তো তাৰ পৰা a equal to mu g এমতে acceleration টো ওলাই যাব কাৰণ acceleration এ সুধিছে তাৰপিছত next question আছে a satellite is orbiting just above the surface of the earth with period t if d is the density of the earth and g is the universal gravitational constant then quantity 3 pi by gd represents তো এতিয়া 3 pi by gd এটো ইউডি টাইপিং মিস্টেক হৈছে 3 pi by gd is equal to 3 pi by g জায়গাত আমি ভ্যালু পুট কৰিলো আৰু ডাইমেনশনাল ফৰ্মুলাটো তাৰ g আৰু d ভ্যালুটো আমি ডেনসিটি ভ্যালুটো পুট কৰিলো মাস পার ভলিউম এইখিনি পুট কৰি আমি ml/f পালো তো m আছে l ঠিকে আছে এপৰ ডাইমেনশন পুট কৰিলো কৰি মিলি গৈ কিমান পালোগে t স্কয়ার মাল্টিপল হৈ অপশন পালোগে আমি আনসার তাৰ পিছত নেক্সট গৈ আছো ঠিক আছে তাৰ পিছৰ কোৱেশ্চনটো আছে চোৱা the x3 graph of a particular performing simple harmonic motion is shown in figure okay the acceleration of the particle at 2 seconds তো এটা কথাটো হৈ আছে কি at 2 seconds বুলি কওঁতে at 2 seconds এইখিনি তো এতিয়া টাইম পিৰিয়ড টোটাল টাইম পিৰিয়ড আছে 3 তো এতিয়া যদি আমি চাবলৈ যাওঁ তাৰ পৰা w যদি আমি উলিয়াব লাগে w twice pi by 8 আমাৰ pi by 4 আহিব then a equal to minus omega square a angular acceleration equal to omega value উলিয়ালো omega value উলিয়াতে omega value আমি পুট কৰিলো তাৰ পৰা গৈ আমি এটো ভ্যালু পাম minus pi square by 16 meter per second square হৈছে তাৰপিছত 40 নম্বৰ কোৱেশ্চনটো ডিজিটেল ইলেক্ট্ৰনিক্সৰ পৰা আহিছে দুটা গেট আছে নট গেট তাৰ লগত আছে নান গেট তো আমাক সাগে কি লাগে ট্ৰুথ টেবলটো লাগে আৰু ইয়াত যদি মই 0 দিওঁ ইয়াত যদি 0 দিওঁ ইয়াত কিমান আহিব ইয়াত 0 দিলে ইয়াত 1 ইয়াত 1 এই 1 মিলি 1 হ'ব লাগে 0 হ'ব লাগিব 0 দিলে 1 হয় সরি 0 দিলে 0 হয় তো ফার্স্ট অপশন 0 দিলে 0 হয় তো এই দুটা অপশন হে আহিছে 1 আৰু 3 দেন সেকেন্ড আকৌ এটা কৰি চাওঁ ইয়াত 0 দি দিওঁ ইয়াত 1 দি দিওঁ তো 0 দিলে ইয়াত 1 ইয়াত 0 10 দিলে 10 মিলি 0 হ'ব লাগে 1 হৈ যাব 01 দিলে 1 হয় এটোতে হয় এটো নহয়গে গতিকে ঘূৰি পকি গৈ অপশন 1 কারেক্ট হ'বগে আমাৰ ঠিক আছে অপশন 1 কারেক্ট তাৰ পিছৰ কোৱেশ্চনটো আছে a horizontal bridge is built across a river a student standing on the bridge throws a small ball vertically upward with a velocity of 4 meters per second the ball strikes the water surface after 4 seconds the height of the bridge above the water surface বুলি কওঁতে yes above the water surface বুলি কওঁতে এতিয়া চোৱা হাইট ইকুৱেল টু আমিতো ফাইনেল পইণ্টটো তলত আছে ন
নহয় এই ব্ৰিজ থ্ৰ'ন এ স্মল বয় পাৰ্টিকেল ওপৰত আছে, ওপৰত থাকিলে মাইনাছত আহিব। আমি ক্লাছত চাইন কনভেনশ্যন পঢ়াই থৈছোঁ, সেইমতে ইউ টি প্লাছ হাফ এ টি স্কোৱাৰ ফৰ্মুলা ইউজ কৰা, এইচ ইকুৱেল টু 64 পাবা। তাৰ পিছৰ কুৱেশ্যনটো চোৱা, টু থিন লেন্সেছ অফ ছেম ফকেল লেংথ F, but one is convex, other one is concave. When they are passed in contact, placed in contact with with each other, the equivalent focal length of the combination will be. তো এতিয়া ইকুইভেলেণ্ট ফকেল লেংথটো আমি গৈ পেলাই কি পাম, কম্বিনেশ্যনটো ইনফিনিটি পাই যাম, কাৰণ এটা মাইনাছ আনটো যেতিয়া কৰিম, কাৰণ দুইখন তোমাৰ কনভেক্স হ'ল নহয়, এখন কনভেক্স এখন কনকেভ হ'ল নহয়, এখনৰ যদি ফকেল প্লাছ হ'ল এখনৰ মাইনাছত আহিব, গৈ পেলাই আমি কিমান পামগৈ, 0 পামগৈ, মানে ইনফিনিটি হ'বগৈ আৰু। তাৰপিছৰ কুৱেশ্যনটো আছে, এ ৱায়াৰ কেৰিং কাৰেণ্ট I along a positive x then has length L is kept in a magnetic field B equal to A. The magnitude of the magnetic force of the wire is. তো F equal to I L cross B আছে, তো I আছে, L আছে, B ভেলু পুট কৰিম, বি ভেলু গোটেইটো পুট কৰিম, L cross B এইখিনি কেলকুলেশ্যন কৰিম, F equal কিমান পাই যাম 5IL, ঠিক আছে। তাৰপিছৰ কুৱেশ্যনটো আছে, বুলেট ফ্ৰম এ গান is fired on a rectangular wooden block with velocity u. When bullet travels 24 cm through the block along the length horizontally, velocity of the bullet becomes u/3. Then it further penetrates into the block in the same direction before coming to rest exactly at the other end of the block. The total length of the block is টিউচনটো হৈ গ'ল কি, প্ৰথম ফৰ্মুলাটো ভি স্কোৱাৰ ইকুৱেল ইউ স্কোৱাৰ প্লাছ 2 AS, দেন ফাইনেল ভেলচিটি আমাক u/3 বুলি কৈছে, u/3 ইউ স্কোৱাৰ 2 A, এছৰ জেগাত আমি উডেন ব্লকটোক ভেলচিটি ইউ কৈছে ন, ফাৰ্ষ্ট ইকুৱেশ্যনটো হৈ গ'ল। তাৰপিছত এতিয়া ছেকেণ্ড ইকুৱেশ্যনটোত গৈ আছোঁ, ছেকেণ্ড ইকুৱেশ্যনটোত গৈ পেলাই যে ফাইনেলি গৈ 0 হ'বগৈ ন, 0 হ'বলৈ যাওঁতে ইউ স্কোৱাৰ বাই 3 বোলে 2 AS, দেন দুইটা ইকুৱেশ্যন যদি কম্পেয়াৰ কৰোঁ, কম্পেয়াৰ কৰি আমি কেলকুলেশ্যন কৰিম আৰু এইখিনি দুইটা কম্পেয়াৰ কৰিলোঁ, তাৰপৰা হ'ল এছ ইকুৱেল টু আমি 3 পাম, তো এছ ইকুৱেল টু 3 পোৱা মানে টোটেল লেংথ ইকুৱেল কিমান হ'বগৈ তোমাৰ 27 cm, ঠিক আছে। The resistance of a platinum wire 0 degree Celsius is 2 ohm and 6.8 degree ohm at 80 degree Celsius. The temperature coefficient of resistance. Formula আছে direct alpha equal to del R by R del T. 6.6 আছে final value. Initial value আছে 2 ohm, then minus কৰিলোঁ, ইফালে temperature change 80 calculation কৰিলোঁ, 0.03 per degree Celsius, ঠিক আছে, অ'কে। তাৰপিছৰ কুৱেশ্যনটো আছে, ইলেক্ট্ৰিক ডাইপল ইজ প্লেচ এজ shown in the figure, অ'কে। এফালে আছে মাইনাছ কিউ, এফালে প্লাছ কিউ, মাজত টোটেল 6 আছে, আৰু ইয়াৰ পৰা 5 cm আছে। দ্য ইলেক্ট্ৰিক পটেঞ্চিয়েল এট এ পইণ্ট পি ডাইপল পি পইণ্টত লাগে, এইটো আৰু এক্সিয়েল লাইনৰ ইকুৱেশ্যন, কাৰণ এক্সিয়েল লাইন পঢ়াই থোৱা আছে, এক্সিয়েল লাইনৰ ইকুৱেশ্যন, গতিকে তোমাৰ ভি পি ইকুৱেল টু কে কিউ বাই 0.02 আৰু ইয়াৰ পৰা কে কিউ বাই 0.8 দুটা কেলকুলেশ্যন কৰিলোঁ আৰু এইটো ভেলু পাই যাম, ঠিক আছে। এক্সিয়েল লাইনৰ ডাইৰেক্ট ফৰ্মুলাও আছিলে, এনেকৈ নকৰা সেইটো নহয় বাৰু। তাৰপিছত নেক্সট 10 ৰেজিষ্টৰ্ছ, ইচ অফ ৰেজিষ্টেঞ্চ কেপিটেল R is connected in series to a battery of EMF E and negligible internal resistance. Then those are connected in parallel to the same battery. Then current is increased n times. The value of n is, তাহলে H equal to আমাক I1 যদি আমি চাবলৈ যাওঁ E by 10R আছে, আৰু I2 যদি আমি চাবলৈ যাওঁ ইণ্টাৰনেল ৰেজিষ্টেঞ্চ দিয়া আছে R by 10, তো সেইমতে দুইটা যদি আমি কম্পেয়াৰ কৰোঁ, the current increase by n times, the value of n is
তাৰ পৰা ওলাই যাবগৈ কিমান 100 ওলাই যাবগৈ ঠিক আছে তাৰপিছত নেক্সট কুৱেশ্যনটো আছে চোৱা এ ভেৰি লং কণ্ডাক্টিভ ৱায়াৰ is bent in a semicircular shape from A to B as shown in the figure. The magnitude field at point P from steady current configuration is given by তো এতিয়া এইটো ফিগাৰ দিয়া আছে কাৰেণ্ট এফালে গৈছে এফালে দি ওলাইছে এফালে দি তো এইটো কাৰণেও এটা সেকশন হ'ব ইয়াৰ কাৰণেও এটা হ'ব ইয়াৰ কাৰণেও এটা হ'ব এটোতো কেনসেলে যাব খালি আমি লাষ্টত গৈ পেলাই সেমি সার্কেলটোৰ কাৰণে কাৰেণ্ট পামগে সৰি আমি ম্যাগনেটিক ফিল্ড পামগে and then তোমার হেতুয়ে গৈ পেলাই pointly away from the pages তাৰপিছত next আছে the radius of inner orbit of hydrogen ইমান দিছে and the what is the radius of the third allowed orbit of hydrogen atom then r3 equal to আমি পালো r3 মানে কিমান আছিল n cube the n square r not আছিল তো তোমাৰ inner orbit to দিয়া আছে n square মানে 3 square then ইমান ওলাই গ'ল তাৰপিছত next the net impedance of circuit will be তো এইটো inductance capacitance value দিয়ে দিছে আমাক impedance লাগে impedance of formula impedance net impedance তো net impedance বুলি কওঁতে আমাৰ গোটেইকেইটা লাগিব না r লাগিব r to বাৰু দিয়া আছে xl minus xc লাগিব xl প্ৰথমে উলিয়াব লাগিব xc প্ৰথমে উলিয়াই পেলাই এইকেইটা ক্যালকুলেশন কৰিলে 5√5 পামগে ঠিক আছে দেন গতিকে আমি লাষ্ট পেজটো আমি কৰিলো কমপ্লিট যদি এতিয়া আমি চাবলৈ যাওঁ আমি প্ৰথমৰ পৰা আৰম্ভ কৰিছিলো আৰম্ভ কৰাৰ পিছত আমি গতি 1 নম্বৰ কোৱেশ্চনৰ পৰা আমি 15 নম্বৰ কোৱেশ্চনছলৈকে 2023 যিখিনি নীট এক্সামৰ যিখিনি ফিজিক্সৰ কোৱেশ্চনছ আহিল কিনে আমি ডিসকাস কৰিলো আৰু ডিসকাস কৰি পেলাই আমি এটা কথাই বুজিলো যে আমি কোৱেশ্চনছ লেভেলটো ইমানো আমি আন যেনেকৈ ষ্টুডেণ্টছে কয় বহুত টান তেনেকুৱাতো একোৱে নাই কি লগভগ তোমাৰ 50টাৰ ভিতৰত 45টা কোৱেশ্চন ইজিলি কৰিব পাৰি প্ৰবলেমটো হৈ আছে ষ্টুডেণ্টৰ টাইম মেনেজমেন্টটো নহয়গে যাৰ কাৰণে এক্সামত গৈ সি ফিজিক্সটো লাষ্টলৈ কৰিবলৈ থৈ দিয়ে যাৰ কাৰণে সি লাষ্ট মোমেন্টলৈ গৈ ফিজিক্সত সি মানে যিটো দৌৰি মনত যিটো হাবাথুৰি খায় হাবাথুৰিতে কোৱেশ্চনছ ৰৈ যায় গতিকে প্ৰথমতেই যদি ফিজিক্স আৰু কেমেষ্ট্ৰি সেকশনটো উলিয়াই ল'ব পাৰি বায়োলজি সেকশনটো লাষ্টলৈ ৰাখি সেইখিনি কৰিব পাৰিলে চাগে আমি সাকসেসফুল বেছি ভালকে হ'ম ঠিক আছে গতিকে আশা কৰোঁ যে মোৰ এই সৰু প্ৰচেষ্টাটোৱে আমাৰ ষ্টুডেণ্টখিনিক অলপ হ'লেও বেনিফিট কৰিব ঠিক আছে ধন্যবাদ এটাই আশা কৰিম আমি আমাৰ নিজৰ ঘৰত থাকি ঘৰতে পঢ়ি তথা আমি অসমৰ ভিতৰত যাতে সফল হৈ দেখুৱাব পাৰোঁ সেইটোৱে আমাৰ লক্ষ্য ঠিক আছে ধন্যবাদ